ছাত্র ছাত্রীসকল আজি আমার যেটো ক্লাস হব সেই ক্লাসটোত আমি রুদ্ধক প্রণালীর রুদ্ধর বিষয়ে আমি শিকিম ঠিক আছে আর আমি একচুয়ালি কোনোবা এটা সার্কিটত একচুয়ালি রুদ্ধবিলাকক আমি কেনেকৈ ব্যবহাৰ কৰোঁ সেই বিষয়ে আমি শিকিম ঠিক আছে এতিয়া চোৱা আমি দেখো যে যিকোনো বৈদ্যুতিক সঁজুলি যদি তুমি তোমাৰ ঘৰৰ পুৰণা ৰেডিঅ' চেডিঅ' এইবিলাক যদি তুমি খুলি মেলি চোৱা তাতে দেখিবা কিছুমান ৰোধক তাত সংযোগ কৰি থোৱা থাকে মানে প্ৰতিটো বৈদ্যুতিক সঁজুলিতে ৰোধক ব্যৱহাৰ কৰা হয় এতিয়া কেনেকৈনো ব্যৱহাৰ কৰে তাৰ বিষয়ে শিকিম আৰু ছেকেণ্ডলি এই যে ৰোধকবিলাকত ৰোধকৰ সজ্জাত মানে কেনেদৰে আমি ওমৰ সূত্ৰ প্ৰয়োগ কৰিব পাৰোঁ তাৰ বিষয়ে আমি অকণমান শিকিম ঠিক আছে একচুৱেলি আমাৰ যিবোৰ বৈদ্যুতিক বৰ্তনী সেই বৰ্তনীবিলাকক ৰোধকক দুই ধৰণে আমি সজাব পাৰোঁ মনত থাকিব আমি কোনোবা এটা বৰ্তনীত দুই ধৰণেৰে ৰোধক সংযোগ কৰিব পাৰোঁ ঠিক আছে এক নম্বৰ হৈছে শ্ৰেণীবদ্ধ সজ্জা শ্ৰেণীবদ্ধ সজ্জা তাক ইংলিছত কোৱা হয় সিরিজ কানেকশন কানেকশন আর দুই নম্বর হৈছে সমান্তরাল সজ্জা এটো হৈছে প্যারালেল কানেকশন ঠিক আছে আমি ৰোধক আমাৰ যিকোনো বৰ্তনীত বৈদ্যুতিক বৰ্তনীত আমি দুই ধৰণেৰে ৰোধকসমূহ সংযোগ কৰিব পাৰোঁ এক নম্বৰ হৈছে শ্ৰেণীবদ্ধ সজ্জা আৰু দুই নম্বৰ হৈছে সমান্তৰাল সজ্জা যিহেতু ভিডিঅ'বিলাকত মই দুটা দুটা বনালে বহুত দীঘল হৈ যায় সেইকাৰণে আজি আমি যিটো ক্লাছ কৰিম সেই তাত অকল আমি শ্ৰেণীবদ্ধ সজ্জাৰ বিষয়ে শিকিম ঠিক আছে এতিয়া বোৰ্ডখন যিহেতু সৰু গতিকে মই বস্তুখিনি মোহাৰি দিম মোহাৰি পেলাই কি হয় আমাৰ বৈদ্যুতিক বৰ্তনীবিলাকত আমি দুই তিনিটা চাৰিটা এনেকুৱা আৰু বহুত নাম্বাৰ্ছ অফ যদি ৰেজিষ্টেঞ্চ আমাক দিয়ে যদি আমাক ৰোধক দিয়ে তেতিয়াহ'লে আমি কেনেকৈ শ্ৰেণীবদ্ধ সজ্জাত আমি কেনেকৈ কানেক্ট কৰিম ইয়াতে ছাপ'জ আমি ধৰা হ'ল আৰ ওৱান আৰ টু এন আৰ থ্ৰী আমাক তিনিটা ৰোধক দিলে এতিয়া ইয়াক কোনোবা এটা বৈদ্যুতিক বৰ্তনীত আমি কেনেকৈ শ্ৰেণীবদ্ধভাৱে সজাম এইফালে মই ছবিটো আঁকিম তোমালোকে ভালদৰে মন কৰিবা চোৱা শ্ৰেণীবদ্ধ সজ্জাত আমি যে ক্লাছৰুমত আমি কিবা এটা খেলিবলৈ হ'লে ইটোৱে সিটোৰ হাতত ধৰি এনেকৈ মই তোমাৰ হাতত ধৰিলোঁ তেনেকৈ যদি হয় তেতিয়াহ'লে তাক কি বুলি ক'ব শ্ৰেণীবদ্ধ সজ্জা বুলি ক'ব এতিয়া চাবা দেই এইটো ফাৰ্ষ্ট ৰুট এইটো ছেকেণ্ড ৰুট মানে ইয়াৰ লগত এইটো কানেক্ট হৈ গৈছে এইটো হৈছে থাৰ্ড ৰুট মানে আৰ ওৱান আৰ টু আৰু আৰ থ্ৰী ঠিক আছে কানেকশ্যনটো লগাই দিলোঁ তাৰপাছত মানে বৰ্তনী হ'বলৈ হ'লেতো তাত চব লাগিবই নহয় জানো বেটেৰী চেটেৰী গোটেইবোৰ লাগিব গতিকে আমি আঁকিম গোটেই বৰ্তনীটো ঠিক আছে ইয়াতে ইয়াতে এটা এমিটাৰ লগাই লৈছোঁ হ'ব প্লাছ মাইনাছ এইটো কি হয় পিছত আমি চাম বাৰু ঠিক আছে ইয়াতে মই বেটেৰী লগালোঁ তোমালোকক আগতেই কৈছোঁ দীঘলডাল কি হয় পজিটিভ হয় আৰু চুটি এনটো কি হয় নিগেটিভ হয় হ'ল গতিকে এইটো কি হ'ব হেৰি লগালোঁ তাৰপাছত ইয়াতে এটা মই চাবি লগাই দিছোঁ দেই চাবিটো ক্ল'জ কৰি ৰাখিছোঁ তাৰপাছত এইটো আমাৰ চাৰ্কেটটো ঠিক আছে ইয়াতে আমি এটা ভল্ট মিটাৰ লগাই দিওঁ এতিয়া চাবা দেই প্ৰবাহ কোনফালে বব এনেকৈ বব গতিকে এমিটাৰৰ এইটো এন হ'ব পজিটিভ আৰু এইটো এন হ'ব নিগেটিভ তাৰপাছত আমাৰ ফাইনেল প্ৰবাহ আমি আই বুলি ধৰিছোঁ আই হ'ব এইটো প্ৰবাহ গৈছে আই ঠিক আছে বৰ্তনীটোত আই প্ৰবাহ চালিত হৈ আছে গতিকে এইটোতো আমাৰ কি হ'ব এনেকৈ হ'লে এইটো নিগেটিভ এইটো পজিটিভ টাৰ্মিনেল ঠিক আছে এতিয়া আমি ৰোধক তিনিটা এটা শ্ৰেণীবদ্ধ সজ্জাত এনেকৈ লগাম আৰু আমাৰ যদি কেইবাটাও ৰোধক দিয়া থাকে তিনিটাতকৈ বেছি তেতিয়াহ'লে এইফালে এইফালে কানেক্ট হৈ হৈ গৈ থাকিব এই এনটোৰ নাম দিলোঁ এক্স আৰু এই এনটোৰ নামটো দিলোঁ ৱাই মনত থাকিব ঠিক আছে
এতিয়া আমি চালো এই গুটে বর্তনীটোৰ মাজৰে বিভব ভেদ কিমান গৈছে ভি আৰু এই যে আমি যদি ইয়াতে যদি মানে ইহত দুটার মাজত আর ওয়ানের দুটা মূরের মাজত যদি মই এই ভল্ট মিটারটো যদি লৈ পেলাই জোখো তেতিয়া হলে আমি তাত তার বিভব ভেদ পাম আমি আর ওয়ানের মাজরে বিভব ভেদ আর ওয়ানের মাজে আমি বিভবভেদ এফালে লিখেছো দে ভি ওয়ান আমি ধরে ললো ভি ওয়ান ঠিক আছে তারপর নেক্সট কি করলো ভল্ট মিটার তো এই দুটার মাজে আর ওয়ান তো গুছাই দিল আর এই দুটার মাজে যদি মই লও তেতিয়া হলে এই দুটা এন্ডত যদি মই কানেক্ট করো এই দুটা এন্ডত যদি ভল্ট মিটার তো কানেক্ট করো তেতিয়া হলে আর টুর মাজে বিভব ভেদ আমি যিকোনো একটা ভ্যালু পাব পালো সে আমি কি বলে ললো ভি টু বলে আমি ধরে ললো তারপর নেক্সট আর থ্রি থাকলে যদি অকল ইয়াত আর ইয়াত লগাও তেতিয়া হলে কি হব আর থ্রির মাজে বিভব ভেদ হব ভি থ্রি এটা কি জানানে কোনোবা রোধকর শ্রেণীবদ্ধ সজ্জার এই দুই মূরর মানে রোধকর শ্রেণীবদ্ধ সজ্জার দুই মূরর মাজর মানে এই এক্স আর ওয়াই দুই মূরর মাজর যেটু বিভব ভেদ প্রতিটো রোধকর দুই মূরর বিভব ভেদর যোগফলর সমান মানে কি শ্রেণীবদ্ধ সজ্জার ঠিক আছে আমি গম পালো যে শ্রেণীবদ্ধ সজ্জার রোধকর শ্রেণীবদ্ধ সজ্জার যিকোনো বর্তনে দুই মূরর মুঠ বিভব ভেদ মানে ইয়ার দুই মূরর মুঠ বিভব ভেদ ভি ভি হয়েছে কি ইয়ার প্রতিটো রোধকর দুই মূরর মাজর বিভব ভেদর যোগফলর সমান আমি জানিলো আরর মাজর আরর দুই মূরর বিভব ভেদ ভি ওয়ান আর টু ভি টু আর থ্রি ভি থ্রি গতি মুঠ বিভব ভেদ কিমান ভি গতি কি হব এতেকে ভি ইকুয়াল টু কি হব যোগফলৰ সমান ন ভি ওয়ান যোগ ভি টু যোগ ভি থ্রি ভি থ্রি এতিয়া চোৱা ইয়াত যদি মই চাৰিটা পাঁচটা যদি লওঁ তেতিয়াহ'লে এইফালে যোগ হৈ হৈ গৈ থাকিব হ'ল এতিয়া আমি ধৰি ললোঁ এই যে আমাৰ বৰ্তনীটো এই বৰ্তনীটোত মুঠতে আই প্ৰবাহ চালিত হৈছে হ'ব আমি ধৰি ললোঁ ধৰা হ'ল বৰ্তনীটোৰ নেক্সট পইণ্ট মাজেৰে চালিত প্ৰবাহ সমান আই ঠিক আছে এতিয়া আমি গতিকে এই ক্ষেত্ৰত আমি যদি বৰ্তনটোৰ মাজেৰে আই প্ৰবাহ চালিত হৈ যায় তেতিয়াহ'লে শ্ৰেণীবদ্ধ সজ্জাত এই যে প্ৰতিটো ৰোধক এই ৰোধকবিলাকৰ মাজেৰেও মনত ৰাখিবা ৰোধকবিলাকৰ মাজেৰেও আই প্ৰবাহেই চালিত হ'ব মনত থাকিব যদি বৰ্তনীটোৰ মাজেৰে আই প্ৰবাহ চালিত হৈছে তেতিয়াহ'লে শ্ৰেণীবদ্ধ সজ্জাত থকা ৰোধকৰ মাজেৰেও কি হ'ব আই প্ৰবাহেই চালিত হ'ব মনত থাকিব তাৰপাছত এই যে আমি তিনিটা ৰোধক ললোঁ এই তিনিটা ৰোধক ললোঁ মই ক'লোঁ যে এই মুঠ বিভব ভেদ প্ৰতিটো ৰোধকৰ দুই মাজৰ বিভব ভেদৰ যোগফলৰ সমান গতিকে এই শ্ৰেণীবদ্ধ সজ্জাত এই যে তিনিটা ৰোধক এই তিনিটা ৰোধকৰ সলনি ইয়াৰ এটা সমতুল্য ৰোধক আমি বৰ্তনীটোত ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে সমতুল্য মানে ছাপ'জ যদি মই ধৰি ললোঁ ইয়া এইটো ওৱান এইটো টু বুজাবলৈহে দেই এইটো তিনি বা এইটো এইটো চাৰি এনেকুৱা আৰু ইয়াৰ ওম মানে ওৱান ওম টু ওম ফ'ৰ ওম তেতিয়াহ'লে ইয়াৰ সমতুল্য ৰোধকটো কি হ'ব জানে ওৱান প্লাছ টু প্লাছ ফ'ৰ মানে কিমান হ'ব থ্ৰী চাৰিয়ে তিনি চাৰিয়ে তিনিয়ে সাত হ'ব গতিকে সাত ওমৰ এটা ৰোধ আমি ইয়াত ব্যৱহাৰ কৰিব পাৰোঁ মনত থাকিব আমাৰ কি হয় মই এইখিনি মোহাৰিব লাগিব হা এই কুৱেশ্যনটো মোক লাগিব এই কুৱেশ্যনটো লাগিব মই ইকুৱেশ্যনটো সেইকাৰণে ৰাখি থৈছোঁ ঠিক আছে এতিয়া কি হ'ল শ্ৰেণীবদ্ধ সজ্জাত যোগ কৰাটো সম্ভৱ
ঠিক আছে যার দুই মূৰৰ বিভব ভেদ ভি আৰু আৰু ইয়াৰ মাজেৰে চালিত প্ৰবাহ চালিত বা তিনিটা ৰোধকৰ ঠাইত এটা সমতুল্য ৰোধ এটা সমতুল্য ৰোধক সংযোগ কৰাটো সম্ভৱ যাৰ দুই মূৰৰ বিভব ভেদ ভি আৰু ইয়াৰ মাজেৰে চালিত প্ৰবাহ আই পূৰ্বৰ দৰে একে থাকে। ঠিক আছে, আমি ধৰি ললোঁ যে সমতুল্য ৰোধটো আৰ বুলি ধৰিছোঁ, ধৰা হ'ল সমতুল্য ৰোধ সমান আৰ। ঠিক আছে, এতিয়া আমি কি কৰিম, আমি উমৰ সূত্ৰৰ পৰা আমি পাওঁ ন আৰ ভি আৰু আইৰ সম্পৰ্কটো, গতিকে উমৰ সূত্ৰ প্ৰয়োগ কৰি আমি পাওঁ কি পাম বাৰু, উমৰ সূত্ৰ কি আছিলে, ভি ইকুৱেল টু আই আৰ, এইটো এক নম্বৰ সমীকৰণ, গতিকে এইটো কি হ'ব, দুই নম্বৰ সমীকৰণ। ঠিক আছে, এতিয়া আমি এটা কাম কৰোঁ, এইটো হৈছে আমি এই তিনিটা ৰোধকৰ ঠাইত যদি এটা সমতুল্য ৰোধক আৰ ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে উমৰ সূত্ৰমতে ভি ইকুৱেল টু আই আৰ এইটো। এতিয়া আমি এই এটাৰ ঠাইত যদি আমি তিনিটা ধৰোঁ, প্ৰথমতে আৰ ওৱানৰ ঠাইত লওঁ, তেতিয়াহ'লে কি হ'ব তিনিওটা ৰোধকতে যদি আমি উমৰ সূত্ৰ প্ৰয়োগ কৰোঁ তেতিয়াহ'লে প্ৰথমটোত কি হ'ব, ভি ওৱান ইকুৱেল টু আৰ ওৱানৰ ক্ষেত্ৰত উমৰ সূত্ৰ প্ৰয়োগ কৰিলে কি পাম, ভিৰ ঠাইত কি হ'ব, ভি ওৱান আৰু আই প্ৰবাহ কৈছিলোঁ নহয় একেই থাকে বুলি শ্ৰেণীবদ্ধ সজ্জাত, গতিকে আই থাকিব, আৰৰ ঠাইত কি হ'ব, আৰ ওৱান। ঠিক আছে, তেনেকৈ আৰটোৰ ক্ষেত্ৰত ভি টু ইকুৱেল টু আই আৰ টু, আৰু আৰ থ্ৰীৰ ক্ষেত্ৰত এইটো থ'ব লগা হৈছে কাৰণ এই ইকুৱেশ্যনটো আমাক লাগিব, ভি থ্ৰী ইকুৱেল টু আই আৰ থ্ৰী। এতিয়া এটা কাম কৰোঁ, বুজিছা, এই যে ইকুৱেশ্যনটো এইটো টু নাই এক ভাগ ভাগ কৰি দিওঁ, ৰ'বা, এইটো টু এ বুলি কওঁ, এইটো টু বি বুলি কওঁ, মানে উমৰ সূত্ৰত প্ৰয়োগ কৰিছোঁ যে সেইকাৰণে টু বুলিয়ে ৰাখিছোঁ দেই, এইটো টু চি বুলি কৈছোঁ। এতিয়া এটা কাম কৰোঁ, এই সমীকৰণ দুই মানে এই ভি ভি ওৱান ভি টু ভি থ্ৰীৰ মানটো এই ইকুৱেশ্যন ওৱানত বহাই দিওঁ। ঠিক আছে, মানে সমীকৰণ দুইৰ মান আমি ক'ত বহালোঁ, ওৱানত বহালোঁ, তেতিয়া আমি কি পাম, মোহাৰো দেই এতিয়া মই, তেতিয়া এক নম্বৰ সমীকৰণটো কি হ'ব, ভিৰ ঠাইত কি হ'ব, আই আৰ ইকুৱেল টু ভি ওৱান মানে কি হ'ব, আই আৰ ওৱান প্লাছ আই আৰ টু মানে ভি টু প্লাছ আই আৰ থ্ৰী। মোৰ আৰু এতিয়া দেই, ঠিক আছে, এতিয়া এটা কাম কৰোঁ, ইয়াতে আই আৰ লিখিলোঁ, এইফালে চোৱা তিনিটাতে আইটো কমন, গতিকে আইটো আমি কমন ল'ব পাৰোঁ, আই আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী, ইয়াৰ পৰা আই গুচি গ'ল, আৰ ওৱান থাকিলে, আৰ টু থাকিলে, আৰ থ্ৰী থাকিলে, নেক্সট আই আৰু আই কেঞ্চেল গুচি যাব, গতিকে আৰ ইকুৱেল টু কি হ'ব, আৰ ওৱান প্লাছ আৰ টু প্লাছ আৰ থ্ৰী হ'ব। মানে কি, কোনো এটা বৰ্তনীত যদি আমি ৰোধকসমূহ শ্ৰেণীবদ্ধ সজ্জাত সংযোগ কৰোঁ তেতিয়াহ'লে তাৰ মুঠ ৰোধৰ মানটো কি হ'ব, সেই ৰোধককেইটাৰ জাষ্ট যোগফলৰ সমান, আৰু সিহঁতৰ গতিকে মুঠ যিটো ৰোধ হ'ব তাৰ এই যে স্বতন্ত্ৰ এটা এটাৰ মানতকৈ কি হ'ব, বেছি হ'ব, এইটোৱে হৈছে কি, ৰোধৰ ছিৰিজ কানেকশ্যন মানে শ্ৰেণীবদ্ধ সজ্জা। ধন্যবাদ।